নমস্কাৰ, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মই মজিদ। বন্ধুসকল, পলকতে চাওঁক আজি সন্ধিয়াৰ সাতটা গুৰুত্বপূৰ্ণ খবৰ। প্ৰথমটো খবৰ, মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ কপাল বেয়া, যাৰ বাবে 22 বছৰ ধৰি প্ৰধানমন্ত্ৰী মোদীক লগ নাপালে। এই সন্দৰ্ভত হিমন্ত বিশ্ব শৰ্মাই মন্তব্য কৰি কয় যে এয়া মোৰ দুৰ্ভাগ্য যে বিগত 22 বছৰ ধৰি প্ৰধানমন্ত্ৰী মোদীক লগ নাপালোঁ, আৰু 22 বছৰ পূৰ্বে মোদীক লগ পোৱা হ'লে মই তেতিয়াই বিজেপিত যোগদান কৰিলোঁহেঁতেন। ৰাষ্ট্ৰীয় সংবাদ মাধ্যমত এই মন্তব্য হিমন্ত বিশ্ব শৰ্মাৰ। মোৰ কপাল বেয়া আছিল, যাৰ বাবে 22 বছৰ ধৰি প্ৰধানমন্ত্ৰী মোদীক লগ পোৱা নাছিলোঁ। এই মন্তব্য হিমন্ত বিশ্ব শৰ্মাৰ। হিমন্ত বিশ্ব শৰ্মাই লগতে মন্তব্য কৰি কয় যে 22 বছৰৰ পিছত লগ পালোঁ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক, আৰু কংগ্ৰেছত থকাৰ বাবে 22 বছৰ ধৰি প্ৰধানমন্ত্ৰী মোদীক লগ পোৱা নাছিলোঁ। এয়া মোৰ দুৰ্ভাগ্য আছিল। 22 বছৰ পূৰ্বে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক লগ পোৱা হ'লে মই তেতিয়াই বিজেপিত যোগদান কৰিলোঁহেঁতেন। মই কংগ্ৰেছ আৰু বিজেপি দুয়োটা দলকেই কাষৰ পৰা পাইছোঁ, কিন্তু মোৰ দৃষ্টিত বিজেপিয়েই শ্ৰেষ্ঠ দল। প্ৰধানমন্ত্ৰী মোদীৰ বাবেও দলতকৈ দেশ ডাঙৰ হয়। কেৱল দেশৰ হকে কাম কৰি আছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। কংগ্ৰেছ পৰিয়ালকেন্দ্ৰিক দল আৰু বিজেপি হৈছে ভাৰতকেন্দ্ৰিক দল। কেৱল দেশৰ হকে কাম কৰি আছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। আৰু আগন্তুক 2024ৰ লোকসভা নিৰ্বাচনত উত্তৰ পূবত 21ৰ পৰা 22খন আসন লাভ কৰিব NDA, আৰু অসমত 11খন আসন দখল কৰিব বিজেপিয়ে। লগতে সিংহাজৰ্জৰ মণিপুৰতো 2খন আসনেই NDA জিকিব। আপোনালোকে সকলোৱে লিখি ৰাখক, মনত ৰাখিব, আৰু নিৰ্বাচনৰ ফলাফলৰ সময়ত আপোনালোকে এই কথা মনত পেলাই ল'ব। আজি ৰাষ্ট্ৰীয় সংবাদ মাধ্যমত এই মন্তব্য কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। পৰৱৰ্তী খবৰ, পুনৰ ভয়ংকৰ বিমান দুৰ্ঘটনা। এইবাৰ এখন বিমান দুৰ্ঘটনাত পতিত হৈ দুটুকুৰা হ'ল বিমানখন, আৰু এই দুৰ্ঘটনাৰ ফলত 14জনকৈ লোকৰ মৃত্যু হৈছে। ভয়ংকৰ বিমান দুৰ্ঘটনাত এইবাৰ দুটুকুৰা হ'ল বিমান, আৰু এই বিমান দুৰ্ঘটনাৰ ফলত নিহত হৈছে 14জনকৈ লোক। ব্ৰাজিলৰ আমাজনত সংঘটিত হৈছে এই ভয়ংকৰ বিমান দুৰ্ঘটনা। নিহতৰ ভিতৰত আছে 2জন ক্ৰু মেম্বাৰ। ব্ৰাজিলৰ বাৰ্চিলছ এলেকাত সংঘটিত হৈছে এই ভয়ংকৰ দুৰ্ঘটনা। পৰৱৰ্তী খবৰ, দেশৰ যুৱক যুৱতীসকলৰ বাবে ভাল খবৰ। কেন্দ্ৰীয় চৰকাৰে মুকলি কৰিলে বিশ্বকৰ্মা আঁচনি, আৰু এই বিশ্বকৰ্মা আঁচনিৰ অধীনত চৰকাৰে দিব 3 লাখকৈ টকা। আজিৰে পৰা আৰম্ভ হৈছে এই আঁচনি। কোনে আৰু কেনেকৈ এই টকা লাভ কৰিব চাওঁ আহক। বিশ্বকৰ্মা আঁচনিৰ অধীনত যুৱক যুৱতীলৈ 3 লাখকৈ টকা আগবঢ়াব কেন্দ্ৰীয় চৰকাৰে। বিশ্বকৰ্মা আঁচনিৰ অধীনত পাব এই ধন। PM বিশ্বকৰ্মা আঁচনিৰ শুভ উদ্বোধন কৰা হৈছে আজি, আৰু ভাৰ্চুৱেলি এই আঁচনিৰ শুভ উদ্বোধন কৰে প্ৰধানমন্ত্ৰী মোদীয়ে। দক্ষতাক সন্মান জনোৱাৰ অৰ্থে প্ৰতিগৰাকী যুৱক যুৱতীলৈ 3 লাখকৈ টকা দিব কেন্দ্ৰীয় চৰকাৰে, আৰু 15,000 টকা পৰ্যন্ত চৰকাৰে প্ৰদান কৰিব টুলকিট। দক্ষতা প্ৰশিক্ষণ আৰু বৃত্তিক আগবঢ়াই নিয়াৰ বাবেই এই বিশ্বকৰ্মা আঁচনি লৈ আহিছে কেন্দ্ৰীয় চৰকাৰে, আৰু এই আঁচনিৰ বাবে 15,000 কোটি টকা ধাৰ্য কৰিছে কেন্দ্ৰীয় চৰকাৰে। বন্ধুসকল, তাৰপিছৰ 4নম্বৰ খবৰটো জনোৱাৰ আগতে আপোনালৈ এটা সৰু ৰিকুৱেষ্ট। যদি তালৈকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক, আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক। পৰৱৰ্তী খবৰ, ৰাজ্যত পুনৰ এনকাউণ্টাৰ। এইবাৰ আৰক্ষীয়ে গুলিয়াই হত্যা কৰিলে এগৰাকী চোৰাং কাঠ সৰবৰাহকাৰী, আৰু চোৰাং কাঠ সৰবৰাহকাৰী মৃত্যুৰ পাছতেই উত্তাল কোকৰাঝাৰ। এনকাউণ্টাৰক লৈ কোকৰাঝাৰত উত্তপ্ত পৰিস্থিতি। এইবাৰ বনকৰ্মীয়ে গুলিয়াই হত্যা কৰিলে এগৰাকী চোৰাং কাঠ সৰবৰাহকাৰী, আৰু বনকৰ্মীৰ গুলিত চোৰাং কাঠ সৰবৰাহকাৰী মৃত্যুৰ পাছতেই উত্তাল কোকৰাঝাৰ।
পুৱতি নিশা বনকর্মীর সঙ্গে চোরাং কাঠ সরবরাহকারীর ভয়ঙ্কর সংঘর্ষ সংঘটিত হয়। আর চোরাং কাঠ সরবরাহর খবর লাভ করেছিল বনকর্মীর একটা দলে। এই খবর পালে বনকর্মী চলায় অভিযান। অভিযানের সময়ত বনকর্মী আর বনদস্যুর মাজত তুমুল সংঘর্ষ হয়। কোকরাঝারের ঝাড়বাড়ীত সংঘটিত হয়েছে এই ঘটনা। আর নিহত বন মাফিয়াটো হয়েছে শেরফাংগুড়ির জ্ঞানপুর গাঁওয়ার হেমন্ত বসুমতারী। পরবর্তী খবর, অবহেমত জেললৈ পঠিয়া হল চুকুরালীক। নিষিদ্ধ মাংস সরবরাহ করে কারাগারের ভাত খাবলগিয়া হল চুকুরালিয়ে। বিতর্কিত কাম করে কারাগার পালে এইবার চুকুরালী। সন্দেহজনক মোনালয় পুৱতি নিশা ঘুরি ফুড়ছিল চুকুরালী। আর সাংবাদিকর ক্যামেরাত কেবাবারও ধরা পড়েছিল চুকুর। আর অবহেমত আরক্ষী গ্রেপ্তার করে জেললৈ প্রেরণ করে চুকুরালীক। নিষিদ্ধ মাংস সরবরাহ করার অভিযোগ উত্থাপন হয়েছিল চুকুরালীর বিরুদ্ধে। পরবর্তী খবর, নিপা ভাইরাসে দেশত ভয়ঙ্কর রূপ ধারণ করেছে। আর এইবার নিপা ভাইরাসের বাবেই আগন্তক 24 সেপ্টেম্বরলৈকে সকল শিক্ষানুষ্ঠান বন্ধ ঘোষণা করা হয়েছে। এইবার 24 সেপ্টেম্বরলৈকে বন্ধ ঘোষণা করা হয়েছে সকল শিক্ষানুষ্ঠান। মারাত্মক নিপা ভাইরাসের সংক্রমণে কেরালার লগতে দেশের জনস্বাস্থ্যের প্রতিও তীব্র ভাবুকির সৃষ্টি করেছে। কেরালাত বর্তমানলৈকে 6 জন লোকে মৃত্যু খাবুটি লৈছে এই নিপা ভাইরাসের দ্বারা সংক্রমণের ফলত। আর সংক্রমিত লোকের সংস্পর্শলৈ অহা লোকের সংখ্যা বৃদ্ধি পাইছে 1,080 জনলৈ। কেরালার কোজিকোড জেলাত ক্রমাৎ ভয়াবহ হয়ে উঠিছে এই নিপা ভাইরাসের সংক্রমণ। আর জেলাখনত এসপ্তাহর বাবে বন্ধ করে দিয়া হয়েছে সকল শিক্ষানুষ্ঠানত। এই জেলাখনত 24 সেপ্টেম্বরলৈকে বন্ধ থাকিব বা বন্ধ ঘোষণা করা হয়েছে সকল শিক্ষানুষ্ঠান। পরবর্তী খবর, অহা বছরের পর অসমৰ সরকারী মেডিকেল কলেজসমূহত নাথাকিব NRI কোঠা। অসমৰ সরকারী চিকিৎসা মহাবিদ্যালয়সমূহত MBBS পাঠ্যক্রমের বাবে বিতর্কিত প্রবাসী ভারতীয় কোঠা চমুকৈ NRI অহা বছরের পর নাইকিয়া হব যদিও এইবার ইতিমধ্যে প্রবাসী ভারতীয় কোঠাত 23 গৰাকী প্রার্থীয় নামভর্তি গ্রহণ করেছে। টাইমস অফ ইন্ডিয়ার বাতরিত প্রকাশ পাইছে এই কথা। রাজ্যিক চিকিৎসা শিক্ষা সঞ্চালকালয়ের সূত্রে জানিবলৈ দিয়া মতে, যোৱা মাহৰ উচ্চতম ন্যায়ালয়ৰ ৰায় অনুসৰি অহা বছৰৰ পৰা ৰাজ্যত প্ৰবাসী ভাৰতীয় কোঠা নাথাকিব। য'ত কোৱা হৈছে যে কোঠাত থকা আসন বা নামভৰ্তিৰ বাবে আৰু কোনো ধৰণৰ আবণ্টন নহ'ব, যিটো প্ৰথমে অৰ্থনৈতিকভাৱে দুৰ্বল শ্ৰেণীৰ বাবে নিৰ্ধাৰণ কৰা হৈছিল, সেইটো পৰৱৰ্তী সময়ত প্ৰবাসী ভাৰতীয় কোঠালৈ ডাইভাৰ্ট কৰা হৈছিল। তেওঁলোকে জানিবলৈ দিয়ে যে তেওঁলোকে এইবারের বাবে 23 জন প্রবাসী ভারতীয় স্পন্সর প্রার্থীক নামভর্তি করেছে, কিয়নো এই প্রক্রিয়া ইতিমধ্যে আগতীয়া পর্যায়ত আছিল আর ইয়াত উচ্চতম ন্যায়ালয়ের নির্দেশ উলঙ্ঘন করা হওয়া নাই। অনুপস্থিত প্রবাসী ভারতীয় পৃষ্ঠপোষকতা থাকা প্রার্থীর 7খন আসন রাজ্যিক কোঠালৈ রূপান্তরিত করা হয়েছে। আর এই সন্দর্ভত রাজ্যখনের চিকিৎসা শিক্ষা বিভাগের সূত্রে জানা মতে, এই প্রক্রিয়ার জড়িয়ে রাজ্যের রাজকোষ বৃদ্ধি করার লক্ষ্য আছিল। আর এইদরে প্রবাসী ভারতীয় পৃষ্ঠপোষকতাত প্রার্থীসকলের 70 গুণ অধিক মাচুল নির্ধারণ করা হয়েছিল। প্রবাসী ভারতীয় পৃষ্ঠপোষকতা করা কোঠার অধীনত নামভর্তি করা এজন ছাত্রই প্রথম বর্ষত $25,000 অর্থাৎ ভারতীয় টকাত 21,00,000 টাকা আর অহা 4 বছরত $22,500 অর্থাৎ ভারতীয় মূল্যত 18,50,000 টাকা বার্ষিক মাচুল দিব লাগিব। কিন্তু MBBSর বাকি ছাত্রছাত্রীর বাবে প্রথম বর্ষর মাচুল প্রায় 30,000 টাকা আর আগন্তক 4 বছরত 10,000-12,000 টাকার ভিতর মাচুল লওয়া হয়।